আছা আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ লৈছোঁ উচ্চতৰ মাধ্যমিক দ্বিতীয় বাৰ্ষিকৰ অৰ্থনীতি বিজ্ঞানৰ তোমালোকৰ যোনটো প্ৰথম পাৰ্ট আছে সেই পাৰ্টটো হৈছে সমষ্টিগত অৰ্থনীতি গতিকে সমষ্টিগত অৰ্থনীতিৰ সেই ফাৰ্ষ্ট পাৰ্টটোত তোমালোকৰ ফাৰ্ষ্ট ইউনিটটো হৈছে ৰাষ্ট্ৰীয় আয় গণনা গতিকে আমি ৰাষ্ট্ৰীয় আয় গণনা জনাৰ আগতে আমি এই সমষ্টিগত অৰ্থনীতি বিজ্ঞানো কি হয় বা এই পেপাৰখনতনো আমি কি পঢ়িব লাগিব এই সম্পৰ্কে আমি আলোচনা কৰিম যিহেতু তোমালোকে ফাৰ্ষ্ট ইয়েৰত ব্যস্তিগত অৰ্থনীতি পাইছিলা আৰু ইয়াত তোমালোকে দুটা পাৰ্ট পাবা এটা হৈছে সমষ্টিগত অৰ্থনীতি আৰু ছেকেণ্ড পাৰ্টটো হৈছে ইণ্ডিয়ান ইকনমি ঠিক আছে গতিকে সেই সমষ্টিগত পাৰ্টটোত আমি কি কি বিষয়বস্তু পঢ়িব লাগিব সেইখিনি পিছত আলোচনা কৰিম আৰু আজি সমষ্টিগত অৰ্থনীতিয়েনো কি বুজে এই সম্পৰ্কে আমি আলোচনা কৰিম ঠিক আছে আৰু যদি কোনোবা ষ্টুডেণ্টে আমাৰ এই ক'ৰ্চত জইন হ'ব বিচাৰিছে স্ক্ৰীণত যোনটো হোৱাটছআপ নাম্বাৰ দিয়া আছে তাত তোমালোকে কণ্টেক্ট কৰিব পাৰিবা ফাৰ্ষ্ট থাৰ্টি ষ্টুডেণ্টৰ কাৰণে আমি ডিচকাউণ্ট ৰাখিছোঁ তাৰপিছত ছাবস্ক্ৰিপশ্যনৰ প্ৰাইচটো ইনক্ৰিজ কৰা হ'ব প্ৰথম ত্ৰিছটা ষ্টুডেণ্টৰ কাৰণে একেবাৰে মিনিমাম এমাউণ্ট অফ ছাবস্ক্ৰিপশ্যন ফিজ ৰখা হৈছে ঠিক আছে এতিয়া আমি জানোৱা হয় যে সমষ্টিগত অৰ্থনীতি কি হয় ইয়াৰ আগত যিহেতু ব্যস্তিগত অৰ্থনীতি পঢ়িলোঁ গতিকে পাৰ্থক্যখিনি জানিব লাগে ঠিক আছে সমষ্টিগত অৰ্থনীতিত কি হয় এখন দেশৰ যিখিনি অৰ্থনৈতিক উপাদান থাকে সেই উপাদানসমূহ সুকীয়া বা পৃথকভাৱে আলোচনা কৰাৰ পৰিৱৰ্তে তাত সামগ্ৰিকভাৱে অধ্যয়ন কৰা হয় আৰু তাক আমি সমষ্টিগত অৰ্থনীতি বিজ্ঞান বুলি কওঁ ঠিক আছে এতিয়া চোৱা ব্যস্তিগত অৰ্থনীতি বিজ্ঞানক আকৌ লৈ গৈছোঁ কাৰণ যিহেতু তোমালোকে এইবাৰ ফাৰ্ষ্ট ছেমিষ্টাৰত পঢ়ি আহিছা ব্যস্তিগত অৰ্থনীতি গতিকে তোমালোকৰ আইডিয়াটো আছে ব্যস্তিগত অৰ্থনীতিত কি হয় অৰ্থনীতি বিজ্ঞানৰ যিখিনি মানে ভাগ আছে বা যিখিনি উপাদান আছে সেই উপাদানখিনি গাই গুটীয়াকৈ আলোচনা কৰা হয় পৃথকে পৃথকে আলোচনা কৰা হয় ঠিক আছে অৰ্থনীতিত আমি বজাৰ প্ৰক্ৰিয়া পাইছিলোঁ যোগান পাইছিলোঁ চাহিদা পাইছিলোঁ হয়নে গতিকে সেই প্ৰত্যেকটো গোটক সুকীয়াকৈ আলোচনা কৰা হয় ব্যস্তিগত অৰ্থনীতিত ঠিক আছে আৰু সেই ব্যস্তিগত অৰ্থনীতিৰ সেইকাৰণে কনচেপ্টটো সৰু হয় আৰু যদি আমি সমষ্টিগত অৰ্থনীতিৰ লগত তুলনা কৰিবলৈ যাওঁ কিন্তু সমষ্টিগত অৰ্থনীতিত সেইটো নহয় এখন দেশৰ যিখিনি অৰ্থনৈতিক উপাদান আছে ঠিক আছে সেই অৰ্থনৈতিক উপাদানখিনি সুকীয়াকৈ আলোচনা কৰাৰ পৰিৱৰ্তে ডেট মিনছ গাইগুটীয়াকৈ বা এটা এটাকৈ আলোচনা কৰাৰ পৰিৱৰ্তে সামগ্ৰিকভাৱে তাক আলোচনা কৰা হয় আৰু সেইকাৰণে তাক সমষ্টিগত অৰ্থনীতি বিজ্ঞান বুলি কোৱা হয় উদাহৰণস্বৰূপে এখন দেশৰ জাতীয় উপাদান নিয়োগ সাধাৰণ দৰসূচী ইত্যাদি হৈছে সমষ্টিগত অৰ্থনীতি বিজ্ঞানৰ বিষয়বস্তু বা এইখিনি সমষ্টিগত অৰ্থনীতি বিজ্ঞানৰ উদাহৰণ হয় ঠিক আছে ইয়াত আমি জাতীয় আয় বিষয়ে পঢ়িব লাগিব নিয়োগৰ বিষয়ে পঢ়িব লাগিব সাধাৰণ দৰসূচী যাক জেনেৰেল প্ৰাইজ লেভেল বুলি কোৱা হয় এই গোটেইখিনি বিষয়বস্তু সমষ্টিগত অৰ্থনীতিৰ ভিতৰত সোমাই থাকে এটা যদি চাওঁ ব্যস্তিগত অৰ্থনীতিত কি হয় অৰ্থনীতিত এনেকুৱা কিছুমান ভাগ থাকে প্ৰত্যেকটো উপাদান থাকে এইখিনি প্ৰত্যেকেই সুকীয়া সুকীয়াকৈ আলোচনা কৰিব ইণ্ডিভিজুৱেলি আলোচনা কৰিব কিন্তু সমষ্টিগত অৰ্থনীতিয়ে কি হয় এই গোটেইখিনি সামৰি পেলাই এইটো সমষ্টিগত মেক্ৰ ইকনমিক্স হৈ গৈছে ঠিক আছে এইটো মেক্ৰ' ইকনমিক হৈ গৈছে আৰু যিখিনি সুকীয়াকৈ ইয়াৰ ভিতৰত সোমাই আছে এইখিনি হৈছে মাইক্ৰ ইকনমিক্স অৰ্থাৎ ব্যস্তিগত অৰ্থনীতি বিজ্ঞান ঠিক আছে এক্সাম পইণ্ট অফ ভিউৰ পৰা তোমালোকে ওৱান মাৰ্কৰ কাৰণে কুৱেশ্যনটো এনেই চাই থ'ব পাৰা যিহেতু ফাৰ্ষ্ট ইউনিটটো আমি ৰাষ্ট্ৰীয় আয়গণনা আছে গতিকে ৰাষ্ট্ৰীয় আয়গণনাত আমি জি ডি পিৰ যিখিনি কনচেপ্ট কনচেপ্ট সেইখিনি আমি চাব লাগিব মোঠ ঘৰুৱা উপাদান মোঠ ৰাষ্ট্ৰীয় উপাদান এই কনচেপ্টখিনি চাব লাগিব আৰু ইয়াত এই ফাৰ্ষ্ট ইউনিটটোতে কেইটামান সৰু সুৰা মেথছ আছে বহুত বেছি টান নহয় বাৰু গতিকে এক্সামত কিন্তু তাৰ মেথছকেইটাও আহে চাৰ্কুলাৰ ফ্ল' বুলি এটা কনচেপ্ট আছে আৰু সেই চাৰ্কুলাৰ ফ্ল'ৰৰ এটা সৰু ড্ৰাইগ্ৰাম আছে গতিকে ড্ৰাইগ্ৰামটো আমি ড্ৰ কৰিব লাগিব এই ইউনিটটোত আৰু লগতে তোমালোকে মন কৰিবা এই ইউনিটটোত কিছুমান পাৰ্থক্য বহুত বেছি ইম্পৰ্টেণ্ট যেনেকৈ ধৰা চূড়ান্ত দ্ৰব্যৰ সংজ্ঞা দিয়া বা অৰ্থনীতিৰ যিখিনি মূলধনী দ্ৰব্য এই দ্ৰব্যবিলাকৰ সংজ্ঞাবিলাক আমি চাব লাগিব আৰু লগতে তাৰ ডিফাৰেঞ্চবিলাকো আমি চাব লাগিব মুঠ বিনিয়োগ আছে নিৰ্গোট বিনিয়োগ আছে সেইখিনি আমি চাব লাগিব তাৰ ডেফিনেশ্যন অৰ্থাৎ তাৰ সংজ্ঞাখিনি চাব লাগিব তাৰ পাৰ্থক্যখিনি চাব লাগিব ঠিক আছে তাৰপিছতে মোন ঘৰুৱা উৎপাদন বা মোঠ ৰাষ্ট্ৰীয় উৎপাদন কি হয় এইবিলাকৰ মাজৰ পাৰ্থক্যখিনি চাব লাগিব আৰু মোন ঘৰুৱা উৎপাদন বা মোঠ ৰাষ্ট্ৰীয় উৎপাদন জাতীয় উৎপাদন বুলি আমি যেতিয়া কওঁ তেতিয়া সেই সংজ্ঞাটো লিখি দিয়াৰ লগতে তাৰ যিটো ফৰ্মুলা আছে সেই ফৰ্মুলাটো কিন্তু আমি লিখিব লাগে অকল সংজ্ঞাটো লিখি পেলাই শেষ কৰিলেই নহয় ঠিক আছে গতিকে সেইখিনি আমি পিছত আলোচনা কৰিম আজিৰ ভিডিঅ'টোত জাষ্ট আমি সমষ্টিগত অৰ্থনীতিনো কি হয় এই সম্পৰ্কে আলোচনা কৰিলোঁ আৰু যদি তোমালোকক কমপ্লিট চিলেবাছ ৱাইজ নোটছ এণ্ড ভিডিঅ'ছ লাগে তেতিয়াহ'লে স্ক্ৰীণত যোনটো হোৱাটছআপ নাম্বাৰ দিয়া আছে তাত তোমালোকে কণ্টেক্ট কৰিব পাৰিবা আৰু গোটেই কৰ্চটো আমাৰ লগত শিকিব পাৰিবা একেবাৰে মিনিমাম এমাউণ্টৰ ফিজেই ৰখা হয় হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ কাৰণে আজিৰ ভিডিঅ'টো ইমানেই ধন্যবাদ